এই বাধ্যকে মাক্স টাক্স আৰু বৰ্তমান পাঠশালাৰ পৰা যাই আছোঁ। এইটো হ'ল গুৱাহাটী যোৱা ৰাস্তাতে গাইছ, আৰু এইখিনি ঠাইৰ নাম হৈছে ৰায়পুৰ। আৰু এই ৰায়পুৰৰ পৰা আমি যাম জালিঘাটা নামৰ এটুকুৰা বিখ্যাত ঠাইত। আৰু সেই ঠাইটুকুৰাত আছে অসমৰ গৌৰৱ, ভাৰতবৰ্ষৰ গৌৰৱ, আমাৰ নৰ্থ ইষ্টৰ সকলোতকৈ ডাঙৰ, মানে গম পাব ভিডিঅ'টো চালে। আৰু ৰাস্তা চাওক বনাই আছে। তো গাইছ, কেৱল স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিলে হ'ল, মজা পাব। আৰু প্ৰায় আমি আহি পালোঁ সেই ঠাইটুকুৰা, মুঠতে ধামাকা হ'বলৈ গৈ আছে আৰু গৌৰৱত আপুনি ফুলি উঠিব মই যেনেকৈ উঠিছোঁ। তো ভিডিঅ'টো চাই থাকিলে হ'ল গাইছ। এই গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো গাইছ, আজি বহুত বেছি জোচৰ আছোঁ আৰু মই আজি আহিছোঁ গাইছ পাঠশালাৰ পৰা অলপ, মানে প্ৰায় 30-30 কিলোমিটাৰমান দূৰত। এইখিনি ঠাইৰ নাম হৈছে জালিঘাটা। আৰু মোৰ পিছফালে চাব পাৰে ধুনীয়া এটা মন্দিৰ আছে। আৰু গাইছ, মন্দিৰৰ ভিতৰত মই সোমাই যাম। আৰু আজি ভক্তৰ বহুত বেছি সমাগম হৈছে, কাৰণ আজি শাওনৰ মাহ বৰ্তমান চলি আছে আৰু বিশেষকৈ আজি সোমবাৰ, সেইটো কাৰণে চাওক কিমান বেছি মানুহ। তো গাইছ, ভিডিঅ'টো স্কিপ নকৰাকৈ কেৱল চাই থাকিলে হ'ল। আৰু গাইজ, মোৰ পিছফালে চাওক, সেই পিছফালে চাওক, সেইটো প্ৰকাণ্ড ডাঙৰ বটগছ। আৰু এই গছডালৰ এটা বিশেষত্ব হ'ল গাইজ, এই গছডাল এছিয়াৰ ভিতৰত 2 নম্বৰত দ্বিতীয় স্থানত থকা ডাঙৰ গছ, আৰু লগতে নৰ্থ ইষ্টৰ ভিতৰত প্ৰথম স্থানত থকা বৃহৎ গছ এইজোপা চাওক। আৰু এই গছজোপা চোৱাৰ কাৰণে গাইজ সুদূৰ বাক্সা জিলাৰ পৰা জালিঘাটাত আহিছোঁ, এই গছডালৰ কাৰণে। আৰু পিছফালে মন্দিৰ এটা আছে, যিহেতু বৰ্তমান আজি সোমবাৰ, সেইটো কাৰণে বৰ্তমান ভক্তৰ ইফালে পূজা টুজা চলি আছে। তো গোটেইখিনি দেখুৱাৰ কাৰণে চেষ্টা কৰিম, কিন্তু প্ৰথমতে গছডাল এবাৰ চাই লওক কিমান ডাঙৰ গছ হ'ব পাৰে চাওক। আৰু এই গছডাল চাওক, এইবিলাক খীৰা পহিৰা কিমান ডাঙৰ গছ হ'ব পাৰে গাইছ চাওক। গছজোপা এডালে গছ, ইয়াত কোনো ধৰণৰ দুডাল তিনিডাল নাই, ইয়াত চাওক এইবিলাক খীৰাহে আচলতে, এডাল এডালে গছ। আৰু চাওক ইয়াৰ খীৰা পহিৰা আৰু কিমান ডাঙৰ, আৰু এই এলেকাটো চাওক গোটেই গছডালে আগুৰি লৈছে। মোৰ লগত আছে বৰ্তমান চাওক, মোৰ লগৰ বন্ধু, ইয়াক অকস্মাতে লগ পালোঁ, ই মোক ভিডিঅ' বনাই থাকে দেখি কাৰণে মানে অকস্মাত আগুৱাই আহিল। আৰু ইয়াৰ নামটো পৰিচয়টো তুমি দি দিছো? মোৰ নাম ৰংকলিতা, একেলগে পঢ়িছিলোঁ আমি কলেজত, বজালি কলেজত গাইছ, একেলগে পঢ়া মানে লগৰ ফ্ৰেণ্ড হয়। আৰু ভাল লাগে, বহুত দিনৰ মূৰত লগ পালোঁ, আৰু বহুত দিনৰ মূৰত মানে প্ৰায় কিবা হোৱাৰ পিছত লগে বানাইছিলোঁ, প্ৰায় 5-6 বছৰৰ মূৰত আজি বন্ধুজনৰ লগ পালোঁ। ভালে লাগে এনেকুৱা অচিনাকি ঠাইত লগৰ বন্ধু কেইজনমানক লগ পালে, চিনাকি মানুহৰ মুখৰ চেহেৰা লগ দেখা পালে মনটো সঁচাকৈ ভাল লাগিব। আৰু সেইফালে ভক্তবিলাকে বৰ্তমান নাম গুণ গাই সেইফালে চাওঁ, অলপ পিছত সোমাম, তাৰে আগতে এইবিলাক চাওঁ, ধূপ ধূনা জ্বলাই কেনে শিৱৰ ওচৰত মানে আশীৰ্বাদ বিচাৰিছে। আৰু সেইফালে চাওঁ শিৱ বাবাৰ মূৰ্তি, লগতে চবে চাৰিওফালে সেৱা কাঢ়িছে। আৰু গছজোপা চাওঁ, মন্দিৰটোৰ চাৰিওফালে একপাক ৰাউণ্ড এটা মাৰিলোঁ। আৰু বৰ্তমান আমি যাম মন্দিৰৰ একেবাৰে ভিতৰত, চাওক আগত গেৰুৱা ড্ৰেছ পিন্ধি কিনে চাৰিওফালে নাম গুণ গাই আছে, বম বলে গাইছ, বম বলে। ক'ৰ পৰা আহিছে পাৰ্টিটো? বৰবিলা, মানে মন্দিৰ জানিব পাৰিম নেকি? মই এনে
200 বছৰ হল 200 বছৰ আৰু গজালটো অসম গৌৰৱ আমাৰ অসমৰ অসমৰ ভিতৰত নৰ্থ ইষ্টৰ ভিতৰত সবতকৈ দ্বিতীয় এছিয়া মহাদেশৰ ভিতৰত এটো দ্বিতীয় আৰু নৰ্থ ইষ্টৰ ভিতৰত প্ৰথম নৰ্থ ইষ্টৰ ভিতৰত প্ৰথম নৰ্থ ইষ্টৰ প্ৰথম এছিয়া মহাদেশৰ ভিতৰত দ্বিতীয় আনুমানিক 200 বছৰৰ অলপ ওপৰ হ'ব লাগে তথাপিও আনুমানিক আমি 200 বছৰ গজবা বহুত ডাঙৰ আৰু যত্ন যত্ন তো পুৰা সম্পূৰ্ণ লোৱা যায় না যত্নটো লোৱা হৈছে আৰু এডালে গছ না ইয়াৰ পৰা চাল ঠেঙুলি বহুত আছে অটোমেটিক আহি যায় আৰু তোমালোকে দেখাই পাবা চাৰিওভাগে চালি দেখা পাবা যে এইটো কেনেকুৱা কেনেকুৱা আৰু এটা কথা শুনিছো মই এডাল গছ আৰু সেইডাল আগত যে এডাল যে গছ যে আছে সেইডাল বছ গোটে মানে লগ লাগিলে বিয়া পাতি দিব লাগিব সেইটো পিছৰ কথা এতিয়া সেইটো ভগৱানে হ'ব পাৰে এইটো শুনা পাইছিলো মই ভিডিঅ' এটা চাইছিলো সেৱা এটা ললো আৰু এই গছজোপা প্ৰায় 200 বছৰৰ মানে 200 বছৰ আনুমানিক মানে অনুমান কৰি লোৱা হৈছে 200 বছৰৰ বেছি হৈছে গছডাল আৰু লগতে মন্দিৰটো প্ৰায় বহু বছৰে হ'ল প্ৰায় জনালে গোটেইখিনি কথা আৰু সেইডালে এডাল গছ আছে ডাঙৰে গছ সেইডালো চাউল এডাল গছ মন্দিৰটো সিফালে থাকিল মন্দিৰটোৰ পৰা অলপমান ইফালে দূৰত খালে এটা পুখুৰী থকা বুলি ভাবিছিলোঁ কিন্তু পুখুৰী নাই সিফালে বম ডাঙৰ এটা নদী এটা আছে আৰু এইখিনি ঠাইখিনি সঁচাকৈ পিচফুল ঠাই আৰু ইফালেও বহুত মানুহ আছে বৰ্তমানো চাব পাৰে বাহ গাইছ আজি যিহেতু সম্পাৰ ইমান মানুহ হৈছে গাইছ অজস্ৰ মানুহে মানুহ আৰু সেইটো কাৰণে ভিতৰত আৰু গণ্ডগোল হৈ আছে আৰু এটা কথা ক'ব লগা আছে গাইছ চিক্ৰেট কথা মানে হৈছে আজি ভাতৰ লগত কণী মানে কণী খাই আছিলোঁ সেইটোৰ কাৰণে মেইন মন্দিৰত সোমোৱা নহ'ল সেৱা কাঢ়িছোঁ দূৰৰ পৰা সেৱা কাঢ়ি লৈছোঁ আৰু ভগৱানে গম পায় এইবিলাক হে গাইছ বাদ্যকহে মন পবিত্ৰ হ'লে সকলোবিলাক পবিত্ৰ মই বাবাৰ সম্পূৰ্ণ ভক্ত কণী খাই অহাৰ কাৰণে মানে মেইন মন্দিৰত প্ৰৱেশ কৰাটো নহ'ল মোৰ বাচ জাষ্ট দূৰৰ পৰা সেৱা এটা লৈ ল'লোঁ আৰু মন্দিৰটোক বিদায় দি কিনে ইয়াৰ পৰা আমি যাম আৰু গাইছ পাঠশালাত ৰখা নহ'ল আমাৰ কাৰণ ৰ'দটো বহুত দি আছে আৰু চাওক বাথৰুমত ধোৱাতকৈ এনেকুৱা খোলা অৱস্থাত গা ধোৱাৰ মজাই বেলেগ গাইছ আৰু তাতে এই পানীও দি আছো ইয়াতে ৱালত আৰু লগতে ধুনীয়াকৈ ইয়াত গা ধুই আছো আৰু গৰমৰ সম্পূৰ্ণ মজাটো লৈ আছো বৰ্তমান গাইছ আৰু আজিৰ ভিডিঅ'টো কেনে লাগিল সেইটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তো গাইছ লগ পাম বেলেগ এটা ভিডিঅ'ত